এইয়া আমাৰ গাঁৱৰ কণমানিহঁতৰ হৈছে এইটো আমাৰ দৌৰা ঋতু হয়। প্ৰথমবাৰৰ বাবে এই দলত যোগ লৈছে, মানে গৈ যেতিয়া হুঁচৰি দলটো দেখিলে তাৰো মন গ'ল ভনীয়েকৰ লগত, মাহীয়েকৰ ছোৱালী ভনীয়েকৰ লগত অকণমান হুঁচৰি মাৰিবলৈ। আৰু এইয়া মই তাৰে কিছু অংশ ধৰি ৰাখিছিলোঁ, মানে তাৰো প্ৰথম এইবাৰ হুঁচৰি। সেইকাৰণে এয়া আশীৰ্বাদ দিয়া মুহূৰ্ত ঘৰে ঘৰে এনেকৈ চুবুৰীটো সকলোৰে ঘৰতে হুঁচৰি মাৰিলে, তাৰপিছত এনেকৈ আশীৰ্বাদ দিলে, আৰু সেইদিনাই আকৌ হুঁচৰি সামৰণি। বৰ দুখ এজোপত এনেদৰে এখন গামোচা উৰুৱাই চাকি বন্তি জ্বলাই প্ৰাৰ্থনা কৰি সেইদিনা হুঁচৰি বিভাগ এৰি থৈ আহিল, কাৰণ পিছদিনাখনৰ পৰা সকলোৰে স্কুল খুলিব। গতিকে সকলোৱে, ডাঙৰসকলে সহায় কৰিলে বাৰু গছজোপাত গামোচা এখন এনেদৰে আঁৰি লৈ অকণমান তেওঁলোকে ধেমালি কৰিলে, আৰু শেষত এইয়া এইটো হৈছে আমাৰ ৰিজু। এইয়া প্ৰথমবাৰ হুঁচৰি মাৰিছে, তাই বিৰাটেই ফূৰ্তি। পালে অকণমান শিকিবৰ কাৰণে, আৰু ইয়াৰ পাছত চাকি বন্তি জ্বলাই সকলোৱে এফাকি ঘোষা গালে। এনেদৰে সকলোৱে এফাকি ঘোষা গাই হুঁচৰি ভাগ এই বছৰৰ কাৰণে ইয়াতে এৰি থৈ আহিল, আৰু সকলোৰে মংগল কামনা কৰিলে, চুবুৰীটোৰ মংগল কামনা কৰি সকলোৱে সেৱা ল'লে। হয়, বহাগ আহিলেই সঁচাকৈ আনন্দৰ বতৰ, এটা মানে অকৃত্ৰিম পৰিৱেশ পাবলৈ গাঁৱলৈ কিন্তু যাবই লাগিব। সেইকাৰণে আমি প্ৰত্যেকবাৰে অৱশ্যে ঘৰলৈ যাওঁৱেই, এইবাৰ মতে সুযোগ পালে অকণমান হুঁচৰি গাবলৈ, আৰু এইটো মানে বিৰাটেই এটা ফূৰ্তি পালে, উৎসাহ পালে, আৰু প্ৰতি বছৰে আহিম বুলিও কথা দি থৈ আহিম। প্ৰতিবছৰে অৱশ্যে ককা কাইটেকৰ ওচৰলৈ যোৱা হয়েই, ঘৰৰ ওচৰলৈ যোৱা হয়, কিন্তু এনেকৈ হুঁচৰি গোৱা নহয় তেওঁলোকৰ। কিন্তু এইবাৰ যিহেতু লগখিনি পালে, লগৰ সমনীয়াখিনি পালে, সেইকাৰণে যাবলৈ সুযোগ পালে, ধন্যবাদ।